আজি সমগ্ৰ অসমৰ লগতে জাগিৰোডবাসী ৰাইজৰ কাৰণে আজি অতিকৈ ঐতিহাসিক দিন আৰু আমাৰ কাৰণে খুব আনন্দৰ দিন যে সাতাইছ হাজ সাতাইছ হাজাৰ কোটি টকা ব্যয় সাপেক্ষে জাগিৰোডত যি চেমি টাটাৰ যি চেমি কণ্ডাক্টৰ প্ৰকল্প সেই প্ৰকল্পৰ আজি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ উপস্থিতি আজি এই প্ৰকল্পৰ শুভাৰম্ভণি হ'ব আৰু তাৰ লগে লগে নিৰ্মাণ কাৰ্য আজিৰ পৰা আৰম্ভ হ'ব বুলি আমি আশা কৰিলোঁ আৰু ইয়াৰ লগতে জাগিউডৰ আৰু সমগ্ৰ অসমৰে এটা ৰূপৰেখা এটা সলনি হ'ব জাগিৰোদৰ ৰূপৰেখা সলনি হ'ব ইয়াৰ লগে লগে যিসকল আমি কৈ আহিছোঁ এতিয়ালৈকে যিসকল শিক্ষিত শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে সেইসকলৰ যি আপোনাৰ কৰ্ম সংস্থাপন সেই সংস্থাপনৰ কিন্তু আজিৰ ডেটত এটা আশা ৰেঙনি আহিছে আৰু এই যিটো যাতায়াত ব্যৱস্থা তাৰ লগে লগে যিটো অৰ্থনৈতিক উন্নতি সেই উন্নতিৰ ক্ষেত্ৰত আৰু এখোজ আঁকুৱাই গ'ল এই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ অসমৰ কেবিনেট মন্ত্ৰী তথা জাগিৰোদৰ স্থানীয় বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে তেওঁলোকৰ বলিষ্ঠ নেতৃত্বত আজি জাগিৰোদে কিন্তু লগতে আৰু অসমৰ ৰাইজে কিন্তু এটা ডাঙৰ কিন্তু উপহাৰ আমি পাবলৈ সক্ষম আজি সমগ্ৰ অসমৰ লগতে জাগিৰোদবাসী ৰাইজৰ কাৰণে আজি অতিকৈ ঐতিহাসিক দিন আৰু আমাৰ কাৰণে খুব আনন্দৰ দিন যে সাতাইছ হাজিৰ সাতাইছ হাজাৰ কোটি টকা ব্যয় সাপেক্ষে জাগিৰোডত যি চেমি টাটাৰ যি চেমি কণ্ডাক্টৰ প্ৰকল্প সেই প্ৰকল্পৰ আজি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ উপস্থিতিত আজি এই প্ৰকল্পৰ শুভাৰম্ভণি হ'ব আৰু তাৰ লগে লগে নিৰ্মাণ কাৰ্য আজিৰ পৰা আৰম্ভ হ'ব বুলি আমি আশা কৰিলোঁ আৰু ইয়াৰ লগতে জাগিৰোডৰ আৰু সমগ্ৰ অসমৰে এটা ৰূপৰেখা এটা সলনি হ'ব জাগিৰোদৰ ৰূপৰেখা সলনি হ'ব ইয়াৰ লগে লগে যিসকল আমি কৈ আহিছোঁ এতিয়ালৈকে যিসকল শিক্ষক শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে সেইসকলৰ যি আপোনাৰ কৰ্ম সংস্থাপন সেই সংস্থাপনৰ কিন্তু আজিৰ ডেটত এটা আশা ৰেঙনি আহিছে আৰু এই যিটো যাতায়ত ব্যৱস্থা তাৰ লগে লগে যিটো অৰ্থনৈতিক উন্নতি সেই উন্নতিৰ ক্ষেত্ৰত আৰু এখোজ আঁকোৱাই গ'ল এই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ অসমৰ কেবিনেট মন্ত্ৰী তথা জাগিৰোদৰ স্থানীয় বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে তেওঁলোকৰ বলিষ্ঠ নেতৃত্বত আজি জাগিউদে কিন্তু লগতে আৰু অসমৰ ৰাইজে কিন্তু এটা ডাঙৰ কিন্তু উপহাৰ আমি পাবলৈ সক্ষম